Namaskar. Welcome to our YouTube channel Nirvana Infomix. Hope everyone is doing great. Aha koru apnalok hokolore bhal. Aji ami arambho koriboloisu Nam Ghosa baikha da. Jaro putra hobe oito horito horonoloya hori guno gawe shuddho bhabe dodhi dugdho krito modhu nodiro jolokopia pritti gune tripiti kopave. কেবল হরিত হরণ লই অথবা যিজনে বাজাৰ পুত্ৰসকলে হৰিৰ গুণানুকীৰ্তন নিতৌ কৰে ভক্তজনে ভক্তিৰ বলেৰেই নিজৰ পিতৃমাতৃৰ নহয় শ শ হাজাৰ হাজাৰ মৃতকক সকলো কষ্টৰ পৰা উদ্ধাৰ কৰিব পাৰে যিজনে সকলো কৰণীয় ধৰ্মানুষ্ঠান পৰিত্ৰাগ কৰি কেৱল সৰ্বাত্মকৰণে পৰম আশ্ৰয়ৰ স্বৰূপ মুকুন্দৰ ওচৰত শৰণ লয় তেওঁৰ বাবে হৰিৰ বাহিৰে আন দেৱতাসকলৰ ঋষিসকলৰ সাধাৰণ প্ৰাণীসকল আত্মীয়সকল আৰু পিতৃসকলৰ বাবে একো কৰাৰ দায়িত্ব বাকী নাথাকে পৰম পুৰুষ ভগৱানৰ প্ৰতি ভক্তি কৰাৰ দ্বাৰাই তেওঁ সকলো দায়িত্ব পালন কৰা হৈ পৰে সকাম কৰ্মৰ নিয়ম অনুসাৰে কোনো কোনোৱে বংশৰ পূৰ্বপুৰুষসকলৰ প্ৰতি সময়ে সময়ে পিণ্ডদান আৰু তৰ্পণ কৰিব লাগে বিষ্ণুৰ পূজা কৰাৰ পাছত এনে পিণ্ডদান আৰু তৰ্পণৰ অনুষ্ঠান কৰা হয় কাৰণ বিষ্ণুৰ প্ৰতি অৰ্পণ কৰা খাদ্যৰ অৱশিষ্ট ভাগ ভক্ষণ কৰিলে মানুহ পাপৰ পৰা মুক্ত হ'ব পাৰে কেতিয়াবা এনেও হয় যে মৃতসকলে বিভিন্ন ধৰণৰ পাপ কৰ্মৰ ফল ভোগ কৰি থাকিবলগীয়া হয় কেতিয়াবা তেনে বৃত্তিসকলে এটা স্থূল দেহ লাভ কৰি পূৰ্ণ জন্ম গ্ৰহণ কৰিবলৈকো অসমৰ্থ হৈ পৰে আৰু প্ৰেত হৈ থাকিবলগীয়া হয় মৃতকৰ পুত্ৰ পৌত্ৰ আদি অধস্তন সন্তানসকলে বিষ্ণুৰ প্ৰতি অৰ্পণ কৰি বিষ্ণুৰ উচিষ্টখিনি যেতিয়া প্ৰসাদ ৰূপে আগবঢ়ায় তেতিয়া মৃতসকলৰ প্ৰেত অৱস্থাৰ পৰা বা তেনে সকলো কষ্টৰ পৰা মুক্ত হয় যিসকলে সম্পূৰ্ণৰূপে ভক্তৰ জীৱন গ্ৰহণ কৰা নাই সেইসকলৰ বাবে এনে ধৰ্মানুষ্ঠান কৰাটো অপৰিহাৰ্য কিন্তু যিসকলে আধ্যাত্মিক গুৰু পৰম্পৰা থকা আচাৰ্যসকলৰ ওচৰত শৰণ লৈ শুদ্ধভাৱে নিতৌ পুৱা গধূলি নিত্যকৰ্ম অনুষ্ঠান কৰি কমপক্ষেও দহ হাজাৰবাৰ বিষ্ণু নাম স্মৰণ কৰিছে সেইসকলৰ বাবে এনে কোনো পিণ্ডদান কৰাৰ আৱশ্যকতা নাই ধন্যবাদ